নামনি মুয়া লামডিং ইন্টারসিটি এক্সপ্রেসত জুই লাগিছে নলবা স্টেশনত হাহাকারময় পরিস্থিতি সৃষ্টি হৈছে ট্রেনখনৰ ইঞ্জিনৰ পৰা নিৰ্গত হৈছে জুই যাত্ৰীৰ মাজত হাহাকাৰ গুৱাহাটীৰ নিউ বঙাইগাঁও অভিমুখে আহি আছিল এই ট্রেনখন মপুৰৰ কছ নামনি মুয়া লামডিং ইন্টারসিটি এক্সপ্রেসত অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে জুই লাগিছে ৰেলখনত নলবা স্টেশনত হাহাকারময় পরিস্থিতি সৃষ্টি হৈছে ট্রেনখনৰ ইঞ্জিনৰ পৰা নিৰ্গত হয় জুই যাত্ৰীৰ মাজত হাহাকাৰ লাগে গুৱাহাটীৰ নিউ বঙাইগাঁও অভিমুখে গৈ আছিল এই ট্রেনখন আৰু এইদৰে অগ্নি নিৰ্বাপক বাহিনীয়ে অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে আৰু নলবাৰ ষ্টেচনত এই ঘটনা সংঘটিত হৈছে নামনি মুয়া ইন্টারসিটি এক্সপ্রেসত জুই লাগিছে অগ্নিকাণ্ড ঘটনা সংঘটিত হৈছে নলবাৰী ষ্টেচনত হাহাকারময় পরিস্থিতি সৃষ্টি হৈছে ট্রেনখনৰ ইঞ্জিনৰ পৰা নিৰ্গত হয় জুই যাত্ৰীৰ মাজত হাহাকার লাগে গুৱাহাটীৰ পৰা নিউ বঙাইগাঁও অভিমুখে ট্রেনখন গৈ আছিল কেবাখনো অগ্নি নিৰ্বাপক বাহিনীয়ে অগ্নি নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে আৰু নলবাৰী ষ্টেচনত এই ঘটনা পোহৰলৈ আহিছে তাত এইদৰে অগ্নি নিৰ্বাপন কৰি থকা দেখা গৈছে অগ্নি নিৰ্বাপিত হৈছে কিন্তু যাত্ৰীসকলৰ মাজত হাহাকার লাগিছে ৰেলপথ চোৱা বহু সময়ৰ বাবে বন্ধ হৈ থকা খবৰ আমালৈ আহিছে।